Hey guys, কি খবৰ সবৰ আশা কৰো ভালে আছে বুলি অসমৰ নাম্বাৰ 1 প্ৰাইভেট জব পৰ্টেললৈ সবকে স্বাগতম কৰিলো আৰু ৰাতিপুৱা আমি ভিডিঅ' বনাইছিলো আসাম জব মেলা 2021-2022 আৰু বহুতে কমেন্ট কৰিল দাদা আমাৰ যোনখন ডিষ্ট্ৰিক্ট এখন ভিডিঅ' কিয় দিয়া নাই কথাটো হল কি নোটিছখন আপোনাকৰ দেৰিকে আহিছে মই ভিডিঅ' দিয়াৰ আপোনাকৰ পিছতে নোটিছখন আহিলে তখনে যোনবোৰ ডিষ্ট্ৰিক্টৰ জব মেলা আছে কালি সেইবোৰ ডিষ্ট্ৰিক্ট মই দিয়া নহ'ল সেইটো কাৰণে এতিয়া এটা ভিডিঅ' বনাইছোঁ যাতে যোনবোৰ ডিষ্ট্ৰিক্টত কালি আচলতে বহুত কেইটা ডিষ্ট্ৰিক্টৰ আপোনালোকৰ জব মেলা আছে সেইটো কাৰণে মই এতিয়া ভিডিঅ'টো বনাইছোঁ মই কালিও বনাব পাৰিলোঁ হয় কিন্তু যাতে আমাৰ কেণ্ডিডেটবোৰ যোন অসম জব ফ্ৰী নেটৱৰ্কৰ যাতে ইণ্টাৰভিউত যাব পাৰে সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ চব এটা সেইটো কাৰণে লাইক কৰি দিব আৰু আমি ভালদৰে ডিছকাছ কৰি আছোঁ বোলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু এটা ক্লিক কৰি দিলে হ'ল আসাম জব মেলা 2022 আৰু ৰাতিপুৱাৰ ভিডিঅ'টো যদি মানে চাই ল'ব পাৰে আমি ভালকৈ ডিছকাছ কৰিছোঁ এতিয়া খালি ৰাতিপুৱা যোনবোৰ আমি ডিছকাছ কৰা হোৱা নাই সেইবোৰহে ডিছকাছ কৰিম সেইবোৰ ডিষ্ট্ৰিক্টৰ কথা অসম জব মেলা হ'ব আৰু কোৱালিফিকেশ্যন অৰ্হত 8 পাছ 10 পাছ গ্ৰেজুৱেশ্যন ITI পাছ ডিপ্ল'মাৰ চাকৰি আছে ফ্ৰেছাৰ্ছ এক্সপিৰিয়েঞ্চ বৰ্ড কেন এপ্লাই আৰু কোম্পানীবোৰৰ কোনবোৰ ৰিকুৱাৰমেণ্ট আছে এইবোৰ আপোনাৰ নিজৰ এইবোৰ চাই ল'ব পাৰে ৰাতিপুৱা আমি ডিছকাছ কৰিছোঁ সেইটো কাৰণে এতিয়া ডিছকাছ নকৰোঁ এতিয়া ডাইৰেক্ট আমি যোনবোৰ ডিষ্ট্ৰিক্টৰ জব মেলা হ'ব সেইবোৰহে ডিছকাছ কৰিম এতিয়া সেইটো কাৰণে ৰাতিপুৱা ভিডিঅ'টো চাই ল'ব ৰাতিপুৱা ভিডিঅ'টো আপোনালোকে পাই যাব তলত আছে ডিছক্ৰিপশ্যনত আমি দি দিম বা আপোনালোকৰ এণ্ড স্ক্ৰীণতো পাই যাব পিছলৈ আৰু আমাৰ হেড পাই যাব চ' এতিয়া আমি যোনবোৰ ডিষ্ট্ৰিক্টৰ ৰাতিপুৱা দেখুৱা নাই সেইবোৰ ডিছকাছ কৰিম আৰু এইবোৰ আপুনি নিজে চাই ল'ব পাৰিব কেনেকুৱা কি আপোনালোকৰ কোম্পানীবোৰৰ ভেকেঞ্চি আছে জব মেলাৰ কাৰণে আৰু ওদালগুৰি জব মেলা প্ৰথমতে আমি এইটো ডিছকাছ কৰিছোঁ আজি হৈ গ'ল যোনে যোনে ওদালগুৰি জব মেলাত গ'ল আৰু চিলেক্ট হৈছে নিশ্চয় আমাক এটা কমেণ্ট কৰি জনাব তাৰপিছত আমি ডিছকাছ কৰিছিলোঁ গুৱাহাটীত গুৱাহাটীত আপোনালোকৰ কালি আছে 23 ডিচেম্বৰ আৰু 4 তাৰিখে আছে 10টাৰ পৰা 4টালৈ হ'ব আমাৰ যোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে ৰিহাবাৰী তাতে হ'ব আপোনালোকৰ কোৱালিফিকেশ্যনখিনি গ্ৰেজুৱেশ্যন বি ফাৰ্মা এম ফাৰ্মা 12 পাছ 10 পাছ ITI পাছ বিকম বি টেক এনেকুৱা আছে অৰিজিনেল কপিখনৰ মই তলত দি দিছোঁ সেইখনে চাই ল'ব পাৰে বিশ্বনাথত আছে আপোনালোকৰ কালি আপোনালোকৰ 11টা বজাৰ পৰা 4টা বজালৈ হ'ব জাহাজপিল অপৰিটিভ DC অফিচ বিশ্বনাথ আৰু 4 জানুৱাৰীত হ'ব আপোনালোকৰ 11টাৰ পৰা 4টালৈ গাহিগাঁও ষ্টেডিয়াম ফিল্ড অৰিজিনেল কপিটো তলত আছে আৰু এতিয়া আমি বেলেগ ডিষ্ট্ৰিক্টকে ডিছকাছ কৰিম যোনটো আমি ৰাতিপুৱা ডিছকাছ কৰা নাই বঙাইগাঁও বঙাইগাঁৱত হ'ব আপোনালোকৰ জব মেলা কালি হ'ব ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট বঙাইগাঁৱত হ'ব চ' যোনে যোনে বঙাইগাঁৱত আছে আপোনালোকে নিশ্চয় যাব পাৰিব আৰু কোনোবা যদি আপোনালোকৰ লগৰ বঙাইগাঁৱত আছে চাকৰি বিচাৰি আছে সিহঁতৰ লগতো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰ যাতে যাব পাৰে মৰিগাঁৱৰ কাৰণে আছে বহুতে কমেণ্ট কৰি আছিল মৰিগাঁৱৰ আপোনালোকৰ জব মেলা লাগে মৰিগাঁৱত কালি আছে ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট মৰিগাঁও দাণ্ডুৱা তাৰপিছত আপোনালোকৰ চাউথ চালমাৰা মানকাছাৰৰ ভেকেঞ্চি আছে জব মেলা আছে 23 মানে কালি আপোনালোকৰ হ'ব ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ জনতা হাইস্কুল প্লে'গ্ৰাউণ্ড আৰু চাই ল'ব এইটো ধুবুৰী জব মেলা 23 কালি আছে ফলানহাট কলেজ ফিল্ড ধুবুৰী ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ গ'লে হ'ল গোৱালপাৰা জব মেলা হ'ব কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ গান্ধী ভৱন নিয়াৰ BOC গোৱালপাৰা নৰ্থ লখিমপুৰত আছে নৰ্থ লখিমপুৰত আপোনালোকৰ কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ অমেন ITI চাবতি নৰ্থ লখিমপুৰ মংগলদৈত আছে আপোনালোকৰ 23 ডিচেম্বৰ মানে কালি আপোনালোকৰ ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ হ'ব ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ মংগলদৈ তেজপুৰত জব মেলা আছে কালি আপোনালোকৰ ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ হ'ব ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ কেম্পাছ তেজপুৰ হজাইত আছে জব মেলা কালি আছে ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ হ'ব ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ কেম্পাছ হজাই গোলাঘাট জব মেলা আছে কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ গোলাঘাট গভৰ্ণমেণ্ট হাই ছেকেণ্ডেৰী স্কুল আপোনালোকৰ গোলাঘাট শিৱসাগৰ জব মেলা কালি হ'ব ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ গেৰগাঁও ITI কেম্পাছ শিমলুগুৰি আৰু সোণাৰী আছে জব মেলা কালি আছে আপোনালোকৰ ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ BPMP হাইস্কুল ফিল্ড সোণাৰী তাৰপিছত আপোনালোকৰ আছে ডিব্ৰুগড় জব মেলা ডিব্ৰুগড়তো কালি হ'ব ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ গভৰ্ণমেণ্ট ITI বৰবৰুৱা আপোনালোকৰ ডিব্ৰুগড় তিনিচুকীয়াত আছে জব মেলা কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ITI কেম্পাছ তিনিচুকীয়া নলবাৰীত আছে বহুতে কমেণ্ট কৰিছিল আৰু আমাক ফেচবুকতো সুধি আছিল নলবাৰী জব মেলা কেতিয়া হ'ব আপোনালোকৰ কালি হ'ব কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ হ'ব গভৰ্ণমেণ্ট ITI নলবাৰী চাৰাথ থালি নলবাৰী নগাঁও জব মেলা আছে কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ নগাঁও বৰপেটা জব মেলা কালি আছে ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ITI গাৰ্লছ হোষ্টেল কেম্পাছ বৰপেটা যোৰহাট জব মেলা আছে কালি ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ ITI কমপ্লেক্স ৰাজাবাৰী যোৰহাট ধেমাজি আছে আপোনালোকৰ 24 মানে পৰহি আছে ধেমাজিটো আপোনালোকে মন কৰিব পৰহি বাকীকেইটা কালি আছিলে ধেমাজি আপোনালোকৰ ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ হ'ব ITI কেম্পাছ ধেমাজি কৰিমগঞ্জ কৰিমগঞ্জত আপোনালোকৰ আছে 27 চ' কেইদিনমান পিছত আছে ৰাতিপুৱা 10টাৰ পৰা 3টা বজালৈ আপোনালোকৰ নগেন্দ্ৰনাথ তিলকচান MV স্কুল মেইন ৰোড কৰিমগঞ্জ
কোকরাজার আমার বিটিসি অঞ্চলত আছে 27 ডিসেম্বর রাতেবা 10টা বা 3টা বজালে কোকরাজার রাজ মেলা ফিল্ড সো হাইলাকান্দিত আছে হাইলাকান্দিত আপনার 28 আছে এটা লাস্ট হয় রাতেবা 10টা বা 3টা বজালে ডিস্ট্রিক্ট লাইব্রেরি ক্যাম্পাস হাইলাকান্দি আর অরিজিনাল যখন নোটিস এখন আইছিল এখন মই তলত দি দিছো এখন চাই লব পারে এটা ভালকে বুঝি না পাবা আমার টেলিগ্রাম গ্রুপ বা আমার ফেসবুক পেজ ফেসবুক গ্রুপ সবতে দি দিছো তাতেও চাই লব পারে তাতে ভালদরে বুঝি হবো এটা আপনার ভালকে নাহিব পারে তেও অলমান পড়ি চাব পারে আপনার কিবা ডাউট বা সুধিব মানে চাব যদি আছে এটা চাই লব পারে আর মেইনটেইন করব লাগবে কোভিড প্রোটোকল আর মাস্কব পিঁধি যাব লাগবে আর দুই কপি আপনার সিভি বা বায়োডাটা লই যাব লাগবে তারপরে ইম্পর্টেন্ট কিছু ডিটেলস আছে আপনার আনএমপ্লয়মেন্ট ইউথ বোর্ড স্কিল আর আনস্কিল বোরক মাতিছে এটেন্ড করার কারণে ইন দ্য এপ অফ জব মেলা আর ক্যান্ডিডেটজন দুই কপি নিজের সিভি খন লই যাব লাগবে নিজের লগত দুই কপি সিভি লই যাব আর ফর্মেল টেস্ট যাব লাগবে অল ডকুমেন্টস উইথ জেরক্স গোটেখিনি ডকুমেন্ট ভালদরে লই যায় যাতে নেহেরায় আর জেরক্স কপি দুই কপিকে লই যাব বা তিন কপিকে লই যাব মানে কোম্পানি বহুতটা আছে আপনার মানে অপর কোম্পানিব অলমান দেখাই দিম অলমান মানে আর যদি ডিটেলস চাব খুঁজে আমার রাতেবা ভিডিওটা চালে ভালদরে বুঝি যাব কেন ধরনের কি কোম্পানি কি ভেকেন্সি আছে গোটেখিনি আমি ভালদরে রাতেবা ডিসকাশ করছো আর প্র্যাকটিস করব আজি ইটারপরা প্র্যাকটিস স্টার্ট করে দিয়ে যাতে কালি ইন্টারভিউত আপনাদের ভাল করব পারে তার কামনা করছো আমার অসম জব ফ্রি নেটওয়ার্কেরপরা এটলিস্ট আমার 20-30 জন সিলেক্টর তাকে কামনা করছো আর যাতে ভাল হয় আমার অসম জব ফ্রি নেটওয়ার্কেরপরা আগতে বহুত সিলেক্ট হয়েছে আরোহণ মাইক্রো ফাইন্যান্স ব্যাংক ভালে হয় আমার ক্যান্ডিডেটব ইন্টারভিউ ভালে হয় সেই কারণে কালিও কামনা করছো কালিও যাতে ভাল হব আর কালি এইবর কোম্পানির আপনার ইন্টারভিউ আছে মই অলমান কই দিছো সরাইঘাট হুইন্ডাই আর কেন ধরনের কি আছে এটা আমার ওয়েবসাইটে আহলে পাই যাব বা রাতেবা ভিডিওতে চালে গম পাব আজন্দা ফার্মা অমৃত সিমেন্ট তারপর আপনার রেনল্ড রেডিসন ব্লু হোটেল তারপর আপনার বরুণ বেভারেজেস মানে পেপসি কোকাকোলা কোম্পানি বিমল অটো এজেন্সি ওজন ফার্মাসিউটিক্যাল তুলসি স্পেশালিটি ফুড তারপর আপনার আছে কিসলে ফুড প্রাইভেট লিমিটেড আরোমা ইন্ডিয়া লিমিটেড আর ডিএস গ্রুপ বিলকম প্রাইভেট লিমিটেড সো এইবর চাব পড়ে আর যাতে ইন্টারভিউটা কালি যায় কালি সবাই যাক আর ইন্টারভিউটা যাতে ফালি আহে সেইটাই কইছো আর সবাই যাতে ভালকে গিয়ে তার কামনা করছো সবাই নাজিলে মানে যদি ভিডিওটা চাই ভাল লাগে ভিডিওটা একটা লাইক করব আর আপনার ফ্রেন্ডর বা বন্ধু বান্ধবী যোন আছে যোনে যোনে জব বিচারি আছে কালি যাতে ইন্টারভিউ সিহতক লই যায় যাতে সবরে ভাল হোক আপনার নিজের ভাল নয় সবরে যাতে ভাল হয় তার কামনা করছো আর আজিলে মানে জয় এখন আগলে ভিডিওবর চাই থাকবে আর চ্যানেলটা সাবস্ক্রাইব করে দিব যাতে আগলে ভাল ভাল জব আদিব পাই থাকে।